তো হেই গাইজ ভিএন ভিডিঅ' এডিটৰ এপছত অতি কম সময়ৰ ভিতৰত এনেকুৱা ভিডিঅ' আপুনি কেনেকৈ বনাব পাৰফেক্টলি ক্ৰমা কি কেনেকৈ ইউজ কৰিব গ্ৰীণ স্ক্ৰীণ ভিডিঅ' কেনেকৈ এডিট কৰে তো মই দেখাই আছোঁ অতি কম সময়ৰ ভিতৰত যোনে যোনে চেনেলটোত নতুন আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শেষলৈকে চাই থাকক তো বলক ভিএন ভিডিঅ' এডিটৰ এপছলৈ তো গাইজ আমি প্ৰথমতে ভিএন ভিডিঅ' এডিটৰ এপছটো অপেন কৰি ল'ব লাগিব তাৰ পিছত ৰাইট সাইডে তলৰ ফালে চাব প্লাস আইকন আছে তাতে ক্লিক কৰিব কৰাৰ পিছত ওপৰত চাব নিউ প্ৰজেক্ট লিখা আছে নিউ প্ৰজেক্টত ক্লিক কৰিব কৰি কেনে মই ফটোৰ ওপৰত গ্ৰীণ স্ক্ৰীন লেয়াৰ ইউজ কৰিম তো মই ফটো এখন লৈ লৈছোঁ তো মই এই ফটোখন লৈ ললোঁ তো তাৰ পিছত ওপৰত চাব আপুনি টপত তাতে ক্লিক কৰিব মই এটা ফ্ৰেম ৰেচিও সিলেক্ট কৰিম ইয়াতে বহুত ফ্ৰেম ৰেচিও পোৱা যায় ইউটিউব ইনষ্টাগ্ৰাম টিকটক তো মই 19:16 টিকটকৰ ফ্ৰেম ৰেচিওটো সিলেক্ট কৰি লৈছোঁ তো এতিয়া মই অলপমান টাইম ডিউৰেশ্যনটো বঢ়াব লাগিব ভিডিঅ'টোৰ টাইম ডিউৰেশ্যনটো বঢ়াবৰ কাৰণে আপোনালোকে তলৰ ইয়েলো লেয়াৰটোত ক্লিক কৰিব কৰি কিনে ৰাইট ফালে এনেকৈ টানি লৈ যাব ড্ৰেগ কৰি কিনে আপোনালোকক যিমান টাইম লাগে 1 মিনিট 2 মিনিট 10 মিনিট ইফালে আপোনালোকে টানি লৈ যাব ৰাইট ফালে মই 12 সেকেন্ড মান কৰি লৈছোঁ মোৰ গ্ৰীণ স্ক্ৰীনৰ লেয়াৰটো 12 সেকেন্ড মানৰ হয় তো মই ইমান মান কৰি লৈছোঁ টাইম ডিউৰেশ্যন এতিয়া মই ইয়াতে গ্ৰীণ স্ক্ৰীনৰ লেয়াৰটো এড কৰিম তো গ্ৰীণ স্ক্ৰীনৰ ভিডিঅ' এড কৰিবৰ কাৰণে আপোনালোকে ইয়েলো লেয়াৰৰ ওপৰত যিটো সেকেন্ড লেয়াৰ আছে PIP বুলি লিখা আছে সেই PIP লেয়াৰত ক্লিক কৰিব আপোনালোকে তো ক্লিক কৰাৰ পিছত তিনিটা অপচন আহিব ষ্টিকাৰ ভিডিঅ' ফটো আপোনালোকে ভিডিঅ' আৰু ফটোৰ অপচনত ক্লিক কৰিব আপোনালোকৰ গ্যালাৰী এনেকৈ ওপেন হৈ যাব ইয়াতে মই গ্ৰীণ স্ক্ৰীন ভিডিঅ' অলৰেডি ডাউনলোড কৰি থৈ দিছোঁ ইউটিউবত বহুত গ্ৰীণ স্ক্ৰীন ভিডিঅ' পোৱা যায় এইবোৰ কপিৰাইট ফ্ৰী হয় এইবোৰ ইউজ কৰিলে কোনো কপিৰাইট নালাগে তো এইটো মই গ্ৰীণ স্ক্ৰীন ভিডিঅ'টো লৈ লৈছোঁ লোৱাৰ পিছত আপোনালোকে গ্ৰীণ স্ক্ৰীনৰ লেয়াৰটোত ক্লিক কৰিব কৰি কিনে এনেকৈ আঙুলিৰে জুম কৰি ল'ব আপোনালোকৰ য'ত যেনেকৈ বহাব লাগে য'ত ফিটিং কৰিব লাগে মই ইয়াতে তলত এনেকৈ ফিট কৰি লৈছোঁ এনেকৈ বহাই ল'ব ধুনীয়াকৈ বহাই লোৱাৰ পিছত তলত চাব ক্ৰমা বুলি অপচন আছে এইটো ক্ৰমা ইয়াতে ক্লিক কৰিব কৰি কিনে আপোনালোকৰ প্লাছৰ আইকনটো দেখিছেনে প্লাছৰ আইকনটো গ্ৰীণৰ তাতে এনেকৈ লৈ যাব লৈ যোৱাৰ পিছত অট'মেটিক ডিটেক্ট কৰি লয় তাৰ পিছত তলত দুটা অপচন আছে ইন্টেন্সিটি আৰু স্পিল বুলি মই ইন্টেন্সিটিটো 100% বঢ়াই লৈছোঁ এনেকৈ স্পিলটো একো কৰিব নালাগে 50% থাকিব দিব এইটো তাৰ পিছত হৈ গ'ল আমাৰ এতিয়া ফাইনেলি তো এতিয়া এবাৰ প্লে কৰি চাওঁ তো চাওক কিমান ধুনীয়া লাগি আছে গ্ৰীণ স্ক্ৰীন লেয়াৰ যে ইউজ কৰিছোঁ গমেই নাপায় কিমান পাৰফেক্ট হৈছে চাওক তো এনেকৈ আপোনালোকেও ভিডিঅ' বনাওক আশা কৰোঁ ভিডিঅ'টো বহুত ভাল লাগিছে তো প্লিজ চেনেলটোত যোনে যোনে প্ৰথম আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ